আজি এক লাখ ল'ৰা ছোৱালীয়ে চাকৰি পালে এই যোৱা কেইদিনমান আগতে আমাৰ পুলিচৰ কামাণ্ডোবিলাকে ইমান ধুনীয়া প্ৰদৰ্শন কৰিলে এটা ল'ৰাকো সুধিব কোনেও পইচা দি চাকৰি পোৱা নাই আজিকালি অসমত পইচা দি চাকৰিয়ে নাপায় কেইদিনমান আগতে লোকসেৱা আয়োগৰ পৰীক্ষাৰ ৰিজাল্ট দিলে কোনো ল'ৰা ছোৱালীয়ে পইচা দি চাকৰি ল'বলগীয়া হোৱা নাই এক লাখ চাকৰি দিয়াৰ পিছত আৰু পঁয়ত্ৰিছ হাজাৰ চাকৰিৰ আমি এপ্লিকেশ্যন কৰিছোঁ খুব কম দিনৰ ভিতৰতে তাৰো নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব এতিয়া অসমত মানুহে বিশ্বাস কৰা হ'ল যে চাকৰিৰ কাৰণে টকা পইচা দিব নালাগে সেইকাৰণে মই য'তে যাওঁ ল'ৰা ছোৱালীবিলাকক দেখা পালেই মোক যেতিয়া মামা মামা মাতে মই এটাই কথা কওঁ যে ভাই স্কুলত যাবি দেই সদায় কাৰণ এতিয়া ৰাজনীতি কৰা মানুহে চাকৰি দিব নোৱাৰে চাকৰি পঢ়া শুনা কৰি পাব পাৰি এই পৰিৱেশ আগত কোনেও কল্পনাই কৰিব পৰা নাছিল প্ৰথমতে মোক পলিটিচিয়ানসকলে অলপ বেয়া পাইছিল এতিয়া কয় ভালেই হ'ল ঘৰত মানুহ আহি নহ'লে চাকৰিৰ কাৰণে মানুহ আহি দিগদাৰী কৰি থাকে দিবও নোৱাৰোঁ সদায় মনটো বেয়া লাগে এতিয়া গম পাই গ'ল চাকৰি দিব নোৱাৰো বুলি এতিয়া ভালেই হ'ল মই বোলো আমি চাকৰি দিব নালাগে আমি পঢ়াৰ এটা পৰিৱেশ বনাই দিব লাগে চাকৰি পোৱাৰ আমি পৰিৱেশ বনাই দিব লাগে বিধায়কসকলে চাকৰি দিব নালাগে চাকৰি টিউচন কৰক যে কচিং ক্লাছ কৰক কেনেকে চাকৰি পাব পাৰে পুলিচৰ চাকৰি দিব নালাগে লৰা ছোৱালীবিলাকক কেৰেটে বক্সিং লং জাপৰ ট্ৰেইনিং দিয়ক যাতে ল'ৰা ছোৱালীবিলাকে পুলিচৰ চাকৰি পাব পাৰে আজি আমাৰ অসমখনত এনেকে পৰিৱৰ্তন হৈছে কেইদিনমান আগতে আপোনালোকে ফৰ্ম সংগ্ৰহ কৰিলে দহ হাজাৰ টকাৰ উদ্যমিতা আঁচনি ইয়াতে কিমানে ফৰ্ম কালেক্ট কৰিলে হাত ডাঙকচোন ঠিক আছে এতিয়া আপোনালোকে চাওক আগতে ফৰ্মখন লওঁতে ডেৰশ এশ টকা মানুহে খাই দিয়ে এতিয়া মই এদিনে ক'লো যে ৰাতিপুৱাৰ পৰা গধূলিৰ ভিতৰত ফৰ্ম ল'ব চেজ হৈ যাব কোনেও টকা ল'ব হাঁহেই নকৰিলে এতিয়া মই ছাবমিশ্যনৰো এটাই ডেট দিম যে অমুক তাৰিখে চবে আহি দি দিব যাতে কোনো মাজৰ মানুহ হ'ব নোৱাৰে আৰু যোনদিনাখন পুৰা প্ৰচেছটো হৈ যাব দালালবিলাকে গম পোৱাৰ আগতে একাউণ্টত টোপলুং কৰি পইচাটো সোমাই যাব গমেই নাপাব ইহঁতে কেতিয়া সোমাই গ'ল পইচাটো অৰ্থাৎ আমি অসমত লাহে লাহে দুৰ্নীতিবিলাক নোহোৱা কৰি আছো প্ৰত্যেক দিনা টিভিত দেখাই পাব কোনোবা নহয় কোনোবা এজন অফিচাৰ এৰেষ্ট হোৱা দুখীয়া মানুহৰ ওপৰত অত্যাচাৰ কমাই আছো যে কোনেও যাতে দুখীয়া মধ্যবিত্ত মানুহৰ ওপৰত অত্যাচাৰ কৰিব নোৱাৰে লাহে লাহে এনেকৈ আমাৰ অসমখন পৰিৱৰ্তন হ'বৰ কাৰণে আজি দ্ৰুত গতিত আগবাঢ়ি গৈছে অহা মাহত আমি বসুন্ধৰা আঁচনিৰ অধীনত মানুহক আমি মাটিৰ পট্টা দিয়াৰ কাম আৰম্ভ কৰিম ষোল্ল ফেব্ৰুৱাৰীৰ পৰা বাইছ ফেব্ৰুৱাৰীৰ ভিতৰত আমি তিনি লাখ মানুহক মাটিৰ পট্টা দিম পাঁচশ টাকা প্রিমিয়াম দিয়ে মানুহে মাটিৰ পট্টা পাই গৈছে কতো এক টাকাও ঘোষ দিবল হওয়া নাই আজি এই ধরনের নাপালে বসুন্ধরা দুইত কাৰণে আমি আকো বসুন্ধরা তিন আরম্ভ কৰিম যাতে তেওঁলোকে পাব পাৰে অর্থাৎ আমি দুখিয়া মানুষ আজি কষ্ট নোহাক আমি সহায় সুবিধা করার আগবাড়ি আহিছে